হামাস ইজৰাইলৰ যুদ্ধৰ 45টা দিন এই 45টা দিনৰ নিখংখতাই জোকাৰি গৈছে সমগ্র বিশ্ব গাজাৰ সৰ্ববৃহৎ হস্পিটালখন আল সিফা হস্পিটাল এই হস্পিটালখনত ইজৰাইল ডিফেন্স ফৰ্সে যি ধৰণৰ কাৰ্যকলাপ কৰিছে যি ধৰণৰ অভিযান চলাইছে এই অভিযানত এফালে যেনেদৰে ধিক্কাৰ গৰিহণাৰ সন্মুখীন হৈছে ইজৰাইল ঠিক তেনেদৰে ইজৰাইলে দাবী কৰি অহাৰ কথা সত্য প্ৰমাণ কৰি গৈছে ইজৰাইলে কাৰণ এই হস্পিটালখনকে হামাসে ঢাল হিচাপে ব্যৱহাৰ কৰিছে হস্পিটালখনত চিকিৎসাধীন হৈ থকা ৰোগীসকলক হামাসে ঢাল হিচাপে ব্যৱহাৰ কৰি যুদ্ধ চলাই গৈছে এই অভিযোগ উত্থাপন কৰি ইজৰাইলে এই হস্পিটালখন অৱৰুদ্ধ কৰি অভিযান চলাইছে আক্ৰমণ চলাইছে যাৰ বাবে এজনৰ পিছত আনজন ৰোগীয়ে মৃত্যুক আকোৱালি ৰবলগীয়া হৈছে বিগত 24 ঘণ্টাত পুনৰ আল সিফা হস্পিটালত 24 গৰাকী ৰোগীৰ মৃত্যুৰ খবৰ আহিছে তেনে সময়তে বিশ্ব স্বাস্থ্য সংস্থার প্রতিনিধিয়ে পরিভ্রমণ করেছে পরিদর্শন করেছে এই হাসপাতালখন আর এই হাসপাতালখন পরিদর্শন করে রাষ্ট্রসংঘের নেতৃত্ব যাওয়া বিশ্ব স্বাস্থ্য সংস্থার প্রতিনিধি হতবাগ হয়ে পড়েছে সেই দৃশ্য প্রত্যক্ষ করে ইসরায়েলের বিরুদ্ধে সরব হয়ে পড়েছে বিশ্ব স্বাস্থ্য সংস্থা কেনেদরে ইসরায়েল ডিফেন্স ফোর্সে হামাস উৎখাত করার নামত নিরীহর উপর আক্রমণ চলাইছে সেই দৃশ্য দেখি হতভম্ব হয়ে পড়েছে বিশ্ব স্বাস্থ্য সংস্থা বিশ্ব স্বাস্থ্য সংস্থায় ইজরায়েল ডিফেন্স ফোর্সে চলোৱা এই আক্রমণক মৃত্যুপুরী বলে কৈছে বর্তমান আল সিফা হস্পিটাল মৃত্যুপুরীত পরিণত হয়েছে সেই রক্তক্ষয়ী সংঘর্ষ সেই প্রাণনাশী আক্রমণ অব্যাহত রাখিছে ইজরায়েল ডিফেন্স ফোর্সে আর যার বাবে গাজার সর্ববৃহৎ হাসপাতালখন এতিয়া মৃত্যুপুরীত পরিণত হওয়া বলে উল্লেখ করেছে অভিহিত করেছে বিশ্ব স্বাস্থ্য সংস্থার প্রতিনিধিয়ে ইজরায়েলের বোমা বর্ষণত মৃত্যু উপত্যকাত পরিণত হয়েছে গাজা ভূখণ্ড গাজার এই আল সিফা হাসপাতালখনত এতিয়া রোগীর বধ্যভূমিত পরিণত হয়েছে আমি জানাইছো বিশ্ব স্বাস্থ্য সংস্থার তরফৰ পৰা গাজার বৃহত্তম হাসপাতালখনক মৃত্যুপুরী বলে অভিহিত করা হয়েছে আল সিফা হস্পিটালত ইজরায়েলে চলোৱা যুদ্ধৰ ভয়াবহতা দেখি শিহৰিত হৈ উঠিছে ৰাষ্ট্ৰসংঘৰ নেতৃত্বত যোৱা বিশ্ব স্বাস্থ্য সংস্থাৰ যৌথ বিষয়ববীয়াৰ দল উল্লেখযোগ্য যে ইজরায়েল ডিফেন্স ফোর্সে এই হাসপাতালখনত প্রবেশ করিয়ে এই হাসপাতালখনত থকা রোগীসকলক বাহির করে দিয়ে তাত আশ্রয় গ্রহণ করে থাকা সাধারণ দুর্গতসকলক হাসপাতালের পর বাহির করে দিয়া হয় যিসকল রোগী আইসিইউ চিকিৎসাধীন হয়ে আছে তেওঁলোকক হাসপাতাল চৌহদলৈ উলিয়াই অনা হয় আর ইয়ার পিছতেই বিশ্ব স্বাস্থ্য সংস্থার বিষয়ববীয়াসকলে পরিভ্রমণ করে আল সিফা হাসপাতাল হাসপাতালত বিশ্ব স্বাস্থ্য সংস্থার প্রতিনিধিয়ে গুলিচালনা আর মর্টার নিক্ষেপর প্রামাণিক তথ্য লাভ করে হাসপাতালের প্রবেশ পথত গণ কবরও প্রত্যক্ষ করে প্রতিনিধির দলটোয় আর এই গণ কবরত প্রায় 80 গৰাকী লোক কবরস্থ করার তথ্য সদরি করেছে রাষ্ট্রসংঘর প্রতিনিধি দল আর বিশ্ব স্বাস্থ্য সংস্থার প্রতিনিধি দলটোয় 80 গৰাকী লোকর মৃতদেহর অবশিষ্ট প্রত্যক্ষ করা হয়েছে প্রবেশ পথত এক গণ কবরত পরিণত হয়েছে 80 গৰাকী লোক কবর দিয়া হয়েছে বা কবরর পরিবেশে বিরাজ করেছে আল সিফা হস্পিটালের প্রবেশ পথত যার বাবে ইজরায়েল ডিফেন্স ফোর্সে যি ধরনের গুলি নিক্ষেপ করেছিল যি ধরনের মর্তা নিক্ষেপ করেছিল হাসপাতালখনত তার সকল তথ্য প্রমাণও ইতিমধ্যে সংগ্রহ করেছে বিশ্ব স্বাস্থ্য সংস্থায় আর বিগত 24 ঘণ্টাত আল সিফা হাসপাতাল খালি করার নির্দেশ দিছে IDF-এ আর 1 ঘণ্টাত খালি করার নির্দেশ দি পুনৰ সমগ্র বিশ্বজুড়ি খলকনি তথা জোকাৰণিৰ সৃষ্টি করেছে ইজরায়েল এই হাসপাতালখন হল উত্তর গাজার সর্ববৃহৎ হাসপাতাল আর উন্নত চিকিৎসা লাভ করা এখন হাসপাতাল আৰু এই হাস্পাতালখন 1 ঘণ্টাৰ ভিতৰত খালী কৰাৰ নিৰ্দেশ দি পুনৰবাৰ বিতৰ্কৰ সৃষ্টি কৰিছে IDF-এ 300+ জটিল ৰোগত আক্ৰান্ত লোকক ইজৰাইলী সেনাই স্থানান্তৰ কৰিবলৈ নিৰ্দেশ দিয়াৰ লগে লগে বিশ্বৰ মানৱ অধিকাৰ সংগঠনসমূহ সৰব হৈ উঠিছে অৱশ্যে ইজৰাইলে এই নিৰ্দেশ দিয়াৰ কথা অস্বীকাৰ কৰিছে কিন্তু আল সিফা হস্পিটালৰ পৰা পলায়ন কৰা লোকসকলে শীঘ্ৰেই হাস্পাতালখন খালী কৰাৰ নিৰ্দেশ দিয়া বুলি সংবাদ মাধ্যমৰ সন্মুখত সদৰি কৰিছে ইফালে ইজৰাইলে এই অভিযোগ নচ্ছাদ করার বিপরীতে যিসকল লোকে এই নির্দেশ লাভ করার পিছত ইতিমধ্যেই হাসপাতাল ত্যাগ করে পলায়ন করেছে সেই লোকসকলে সংবাদ মাধ্যমের আগত উল্লেখ করেছে এই কথা যে 1 ঘণ্টাৰ ভিতৰত তেওঁলোকক হাসপাতাল খালি কৰিবলৈ নির্দেশ দিছে IDF-এ ইফালে যুদ্ধবিরতিক লৈ মার্কিন সংবাদ মাধ্যমৰ বাতৰিক লৈ সর্বত্রে চর্চা অব্যাহত আছে
মার্কিন সংবাদ মাধ্যমৰ এটা চাঞ্চল্যকৰ বাৰ্তা যে পাঁচ দিনৰ যুদ্ধবিৰতি উভয় পক্ষৰ মাজত সম্পন্ন হৈছে ছয় পৃষ্ঠাজোৰা যুদ্ধবিৰতি সম্পন্ন হৈছে হামাছ আৰু ইজৰাইলৰ মাজত আৰু এই সময়ছোৱাত পঞ্চাছ গৰাকী পণবন্দীক মুকলি কৰি দিব হামাছে এনেকুৱা ধৰণৰ এটা বাতৰি মার্কিন সংবাদ মাধ্যমত প্ৰকাশ কৰাৰ পাছতে সমগ্ৰ বিশ্বজুৰি তীব্র প্ৰতিক্ৰিয়াৰ সৃষ্টি হয় কাৰণ যুদ্ধবিৰতিৰ বাবে যিহেতু বিভিন্ন মহলে হেঁচা প্ৰয়োগ কৰি আছে তেনে সময়তে হামাছেও চৰ্ত সাপেক্ষ কথা উল্লেখ কৰিছিল যুদ্ধবিৰতিৰ কথা য'ত সত্তৰ গৰাকী মহিলা আৰু শিশুক মুকলি কৰি দিম বুলি হামাছে জনাইছিল আৰু শেহতীয়াকৈ সৰু সৰু গোটত পণবন্দীসকলক হামাছে মুকলি কৰি দিয়া হ'ব বুলি হামাছে মুকলি কৰি দিব বুলি মার্কিন সংবাদ মাধ্যমত এই বাতৰি প্ৰকাশ কৰা হৈছে কিন্তু এই বাতৰি নচ্ছাত কৰিছে এই বাতৰি অগ্ৰাহ্য কৰিছে ইজৰাইলে যে যুদ্ধবিৰতিৰ কোনো ধৰণৰ ইয়াত সম্ভাৱনা নাই এই যে বাতৰি এই বাতৰি অনুসৰি চুক্তি কৰা হৈছিল যি চুক্তিত হামাছে প্ৰতি চৌব্বিছ ঘণ্টাত পণবন্দীক সৰু সৰু গোটত মুকলি কৰি দিব ইয়াৰ বিনিময়ত ইজৰাইলৰ সেনাই গাজাত চলাই থকা আক্ৰমণ স্থগিত ৰাখিব লাগিব হামাছৰ এই চৰ্ত মানি লয় ইজৰাইলে যুদ্ধবিৰতিৰ পাঁচ দিনত ইজৰাইলে স্থল বা আকাশেদি গাজাত কোনো ধৰণৰ আক্ৰমণ নচলায় কিন্তু হোৱাইট হাউছে এই বাতৰি মিছা বুলি দাবী কৰিছে হোৱাইট হাউচ কৰ্তৃপক্ষই এই বাতৰিৰ কোনো ভিত্তি নাই বুলি উল্লেখ কৰিছে অৰ্থাৎ এক বিপৰীতমুখী স্থিতি দেখিবলৈ পোৱা হ'ল যুদ্ধবিৰতিক লৈ এফালে সংবাদ প্ৰতিষ্ঠানত প্ৰকাশ পালে যে যুদ্ধবিৰতি হ'ব আনফালে আকৌ হোৱাইট হাউচে এই ক্ষেত্ৰত স্পষ্টীকৰণ দিছে যে এই বাতৰিৰ কোনো ভিত্তি নাই এই বাতৰি সম্পূৰ্ণ মিছা অৰ্থাৎ যুদ্ধবিৰতি নহয় যুদ্ধ চলি থাকিব আৰু এনেদৰে বিভিন্ন ধৰণৰ অভিযোগ প্ৰতি অভিযোগৰ মাজত যুদ্ধৰ আজি পঞ্চল্লিছটা দিন ডেৰ মাহত ভৰি দিলে হামাছ ইজৰাইলৰ যুদ্ধই সাত অক্টোবৰৰ পৰা আজি পৰ্যন্ত এই যুদ্ধ চলি আছে আৰু এই যুদ্ধ আৰু কিমান দিনলৈ চলিব এই মুহূৰ্তত এটা ডাঙৰ প্ৰশ্নবোধক হৈ থিয় দিছে আৰু তেনে সময়তে এইবাৰ আল চিফা হস্পিটেলৰ তলত আই ডি এফে উদ্ধাৰ কৰিলে পঁচপন্ন মিটাৰ দৈৰ্ঘ্যৰ সুৰংগ যি দাবী আই ডি এফে কৰি আহিছিল যে বৃহৎ সুৰংগ স্থাপন কৰিছে আই ডি এফে এই হাস্পতালখনৰ তলত আৰু এই সুৰংগ তাত স্থাপন কৰিয়েই বিভিন্ন ধৰণৰ কূট কৌশল ৰচনা কৰি আছে ৰণশালী প্ৰস্তুত কৰি আছে হামাছে ইজৰাইলৰ বিৰুদ্ধে আৰু সেই দাবীসমূহ সত্যত প্ৰমাণিত হোৱাৰ কথা আই ডি এফে উল্লেখ কৰিছে শেহতীয়াকৈ হস্পিটেলখনৰ দহ মিটাৰ তলত আৰু পঁচপন্ন মিটাৰ দৈৰ্ঘ্যৰ এটা বৃহৎ টানেল উদ্ধাৰ কৰা হৈছে এই টানেলত বৃহৎ অস্ত্ৰ ভাণ্ডাৰ উদ্ধাৰ কৰা হৈছে ইজৰাইল বাহিনীয়ে যাতে এই হাস্পতালখনত প্ৰৱেশ কৰিব নোৱাৰে তাৰ বাবে এই টানেল তাত বনাই লোৱাৰ কথা আই ডি এফে সদৰি কৰিছে আৰু যথেষ্ট সুৰক্ষামূলক আৰু প্ৰতিৰক্ষামূলক এই টানেল ব্যৱস্থা কৰা হৈছে য'ত তাত ব্লাষ্ট প্ৰুফ দুৱাৰ ৰখা হৈছে য'ত তাত বিভিন্ন ছিদ্ৰ ৰখা হৈছে সেই ছিদ্ৰইদি যাতে আই ডি এফক প্ৰতিহত কৰিব পাৰি সেই ছিদ্ৰৰে যাতে গুলীচালনা কৰিব পাৰি সেই টানেলত তেনেকুৱা ধৰণৰ সুৰক্ষামূলক আৰু প্ৰতিৰক্ষামূলক ব্যৱস্থা গ্ৰহণ কৰাৰ কথা ইতিমধ্যে ভিডিঅ' মুকলি কৰি প্ৰকাশ কৰিছে আই ডি এফে ইয়াৰ উপৰি আজি কিছুদিন পূৰ্বে এই হাস্পতালখনৰ এম আৰ আই কক্ষত উদ্ধাৰ কৰা হৈছিল হামাছৰ ইউনিফৰ্ম হামাছৰ অস্ত্ৰ ভাণ্ডাৰ মাৰণাস্ত্ৰ বিভিন্ন ধৰণৰ আপত্তিজনক সা সামগ্ৰী আৰু তাৰ পিছতে হাস্পতালখনৰ দহ মিটাৰ তলত পঁচপন্ন মিটাৰ দৈৰ্ঘ্যৰ এই সুৰক্ষামূলক টানেল য'ত প্ৰস্তুত কৰা হৈছে সেই টানেল উদ্ঘাটন কৰা হৈছে যি টানেলত আছে ব্লাষ্ট প্ৰুফ দুৱাৰ আৰু ছিদ্ৰ যি ছিদ্ৰৰে ইজৰাইলী সেনাৰ প্ৰৱেশত বাধা প্ৰদানৰ প্ৰয়াস কৰিছিল হামাছে সেই সুৰংগ ইতিমধ্যে মুকলি কৰি আই ডি এফৰ দাবী সত্য প্ৰমাণিত হোৱা বুলি পুনৰবাৰ দাবী উত্থাপন কৰিলে ইজৰাইলে বধ্যভূমি গাজা ষ্ট্ৰীপ মৃত্যুপুৰী আল চিফা হস্পিটেলত আৰু কিমান দিনলৈ এনেকুৱা ধৰণৰ যুদ্ধৰ উত্তেজনা অব্যাহত থাকে সেয়া লক্ষণীয় হ'ব